Hello everyone, BSc Mathematics or another video le punobar swagatam janaisu moi Dibojyoti Hoike. So aji ei video tu tumalokor logot BSc 5th semester linear algebra paper khonar logot onyo eta related onyo eta topic discuss korim aru sei topic tu hoise dimension of vector space. তোমালোকক মই অলৰেডি ভেক্টৰ স্পেচৰ বিষয়ে কৈ ৰাখিছো সো তাৰ সম্পৰ্কে আকৌ পুনৰ আলোচনা নকৰো তোমালোকে মোৰ লিনিয়াৰ এলজেব্ৰা যেটো প্লেলিষ্ট আছে মোৰ চেনেলটোত সেই প্লেলিষ্টত গৈ বলাই তোমালোকে ভেক্টৰ স্পেচ সম্পৰ্কে ভালকে ষ্টাডি কৰি লবা সো আজি আমি পঢ়িম ডাইমেনশন অফ ভেক্টৰ স্পেচ কি হয় সো ফাৰ্স্ট ডেফিনেশনটো কোৱাৰ আগতে মই অলপ কৈ লওঁ সো অকমান সিম্পলি মই কৈ লওঁ যে ডাইমেনশন কি হয় তো so suppose আমি vector space R3 কথা কনসিডার কৰিছো so R3 is a vector space so finite dimensional vector space তো এটা কথাটো হল R3 কথা কনসিডার কৰোতে ইতিয়া ইয়াৰ ডাইমেনশন যদি আমি উলিয়াব লাগে আমি কি কৰিব লাগিব so ইয়াৰ ডাইমেনশন মিন্স কি হয় so ইয়াত যদি আমি ডাইমেনশন লিখো কেনেকে dim of dim dim of v বুলি লিখো তো আমি ইন ব্র্যাকেট কি লিখিম d of dim of equal to কি হয় d of rm d of dim of rq so here dimension কি হ'ব বুলি ক'লে তোমালোকে বুজিব লাগিব কি যে এই r3 কাৰণে যদি আমি এনেকুৱাটা সেট পাওঁ r3 কাৰণে এনেকুৱাটা সেট পাওঁ যেটো সেটে এই r3 কাৰণে এটা বেসিস ফর্ম কৰে ঠিক আছে that means what r3 কাৰণে যদি আমি এনেকুৱাটা সেট পাওঁ that means r3 equal to span of like এনেকুৱা span of some vector say v1 v2 dot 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 vn ঠিক আছে তো vn বুলি নিলিখো ইয়াতে মই r3 কথা কৈছো তো v1 v2 v3 suppose আমি r3 টুক আমি r3 কাৰণে আমি এনেকুৱাটা সেট পাওঁ that means যেটো সেটে কি কৰে স্পান কৰে যেটো সেটৰ স্পান যদি লওঁ that means যদি লিনিয়াৰ কম্বিনেশন অফ v1 v2 v3 যদি আমি লওঁ তেনে হলে আমি কি পাম r3 পাম that means span of v1 v2 v3 means what যে any vector of r3 can be expressed যিকোনো এটা ভেক্টৰ যদি আমি r3 পালো হেতু কেনেকে এক্সপ্ৰেস কৰিব পাৰিম as a linear combination of this v1 v2 v3 that means যদি x এটা suppose আমি ভেক্টৰ লওঁ r3 পৰা তেনে হলে that means what x means what say x1 x equal to what x1 x2 x3 three double vector dalom to a x vector jodi ami as a linear combination of these three vectors likhibo paru with some scalar c1 v1 like c2 v2 c3 v3 ঠিক আছে তেতিয়া হলে এটো যদি জেনারেট কৰে আৰু লগতে যদি এই v1 v2 v3 কিটা লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হয় তেতিয়া হলে আমি এই সেটটুক যেটো সেটৰ স্পান হিচাপে আমি r3 টুক লিখিছো that means এই সেটটো সে s equal to আমি কি লিখিম v1 v2 v3 আমি কি কম এই সেটটুক r3 কাৰণে কি কম r3 কাৰণে এটা আমি বেসিস বুলি কম এটা বেসিস বুলি কম ঠিক আছে r3 কাৰণে এটা বেসিস হ'ব right so that means মই কব বিচাৰিছো কি ডাইমেনশন অফ v that means ডাইমেনশন অফ rq বুলিও মানে কি হ'ব লাগিব আমি এনেকুৱাটা সেট বিচাৰিব লাগিব যেটো সেটে সো মই আল্টিমেট কথাখিনি এতিয়াও কোৱা গৈ নাই মই অকমান সিম্পল ওয়েট মই লৈ গৈ পেলাই সো ফাইনালি যিখিনি ইম্পৰ্টেন্ট কথা হয় ডাইমেনশন ওলাবলৈ কাৰণে এখিনি মই কম সো আমি এনেকুৱাটা সেট পাব লাগিব ডাইমেনশন অফ r3 কাৰণে r3 উলিয়াবলৈ হলে আমি এনেকুৱাটা সেট পাব লাগিব যেটো সেটৰ স্পান যদি লওঁ হেতুৱে that means হেতুৱে স্পান লোৱা লগলে কি পাম আমি r3 পাম that means স্পান লোৱা means কি হেতু সেটৰ স্পান লোৱা means কি that means it generates r3 that means any vector of x belongs to r cube can be expressed as linear combination of these three vectors ঠিক আছে তো ইয়াত ভেক্টৰ বেছিও থাকিব পাৰে কথা নাই সো ইয়াতে মই তিনটা ভেক্টৰৰ কথা কৈছো যে v1 v2 v3 এই কিটা ভেক্টৰে ইয়াক r3 আমাক জেনাৰেট কৰি দিয়ে তেতিয়া হলে আমি কি কম r3 span of v1 v3 আৰু লগতে v1 v2 v3 কিটা কি হয় লিনিয়াৰলি যদি ইন্ডিপেন্ডেন্ট হয় সো a set to এক নম্বৰ কথাটো হল যে a set to s equal to a set to কাক জেনাৰেট কৰিব লাগিব r3 জেনাৰেট কৰিব লাগিব আৰু লগতে a set to কি হ'ব লাগিব this set s is linearly independent হ'ব লাগিব সো এটা ইম্পৰ্টেন্ট কথা ডাইমেনশন উলাওতে আমাক দৰকাৰ হৈ থাকিব লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হ'ব লাগিব ঠিক আছে
তো এক নম্বৰ কথাটো হ'ল যে আৰ্থিক ডাইমেনশ্যন অফ আৰ্থি উলিয়াবলৈ আমাক দুটা কেইটামান ইম্পৰ্টেণ্ট কথা লাগিব তাৰে প্ৰথম কথাটো হ'ল যে আমি আৰ্থিৰ কাৰণে এনেকুৱা এটা ছেট পাব লাগিব যিটো ছেটে আৰ্থিক জেনেৰেট কৰে ডেট মিনছ স্পান আৰ্থি কেন বি ৰিটেন এজ স্পান অফ v1 v2 v3 ডেট মিনছ এনি ভেক্টৰ অফ r cube that is x suppose আমি কনসিডাৰ কৰো x1 x2 x3 can be expressed as a linear combination of these three vectors v1 v2 v3 এনেকুৱা হ'ব লাগিব আৰু লগতে এই যেটো সেটে জেনাৰেট কৰিলে সাপোজ এটুক আমি s = v1 v2 v3 বুলি কনসিডাৰ কৰিলো আৰু এই s সেটটো যদি লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হয় তেতিয়া হলে আমি কি কম s forms a basis for কাৰ কাৰণে r3 কাৰণে এটা বেসিস ফর্ম কৰিব ঠিক আছে এতিয়া ডাইমেনশন অফ r3 কি হ'ব এতিয়া সোৱা এই s সেটত কেটা এলিমেন্ট আছে এই s সেটত আমি কেটা এলিমেন্ট পালো কেটা ভেক্টৰ আছে v1 v2 v3 তিনটা তো এলিমেন্ট বিলাক কি ইন টার্মস অফ ভেক্টৰস আছে এতিয়া কথাটো হল এই s সেটত কেটা এলিমেন্ট আছে v1 v2 v3 তিনটা এলিমেন্ট আছে সো এই তিনটা এলিমেন্টে r3 জেনাৰেট কৰে তেতিয়া হলে এতিয়া সোৱা ডাইমেনশন অফ r cube hobo ki hobo 3 that means dimension of r3 equal to here ki bujim the numbers of elements of the basis of R3 that is the element total the total number of elements consist in S that means এই S basis to যিমানটা number element আছে সেই এলিমেন্টৰ সংখ্যাকে কি কম আমি basis for কি কম আমি dimension for R3 তো ইয়াতে S3 S ত কেটা এলিমেন্ট আছে তিনটা আছিল তো তিনটা এলিমেন্টে কি কৰিছে তিনটা এলিমেন্টে হি সেট যেটো S ত তিনটা এলিমেন্ট আছে সেই তিনটা এলিমেন্টে কি কৰিছিল R3 জেনাৰেট কৰিছিল আৰু লগতে লিনিয়াৰলি ইন্ডিপেন্ডেন্ট আছিল গটিকে S টো কি হয় বেসিস হয় R3 কাৰণে আৰু সোৱা তোমালোকক যদি ডাইমেনশন অফ ভেক্টৰ স্পেস সাপোজ ফাইন্ড আউট কৰিব দিয়ে তেতিয়া হলে আমি এনেকুৱা কি কৰিব লাগিব আমি ফাৰ্স্ট কি কৰিব লাগিব আমি এনেকুৱা এটা সেট পাব লাগিব যেটো সেটে এই যেটো সেটৰ কাৰণে যেটো ভেক্টৰ স্পেসৰ কাৰণে আমাক ডাইমেনশন নিদিব লৈ দিছে সেই ভেক্টৰ স্পেসটো জেনাৰেট কৰি দিব লাগিব সেই সেটটোৱে আৰু লগতে তাত থকা ভেক্টৰ বিলাক কি হ'ব লাগিব লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হ'ব লাগিব দ্যাট মিন্স we have to get আমি কি পাব লাগিব we have to get a basis for R3 তো আমি সো R3 যিকোনো হ'ব পাৰে তো ইয়াত মই R3 কথা কৈছো কাৰণ মই R3 কনসিডাৰেশনটো দি পেলাই মই তোমালোকক বেসিস কি হয় বুজাই দিব বিচাৰিছো সো ভেক্টৰ স্পেসটো ডিফাৰেন্ট থাকিব পাৰে সো কথাটো হল যে আমি ডাইমেনশন অফ ভেক্টৰ স্পেস ফাইন্ড আউট কৰিব দিলে আমি চাব লাগিব যে ইয়াৰ কাৰণে যেটো ভেক্টৰ স্পেসৰ কাৰণে আমাক ডাইমেনশন ফাইন্ড আউট কৰিব দিছে সেই ভেক্টৰ স্পেসটোৰ কাৰণে আমি এটা বেসিস বিচাৰিব লাগিব আৰু সেই বেসিসটো কি হ'ব লাগিব বেসিসটো যিবিলাক এলিমেন্ট আছে দ্যাট মিন্স যিমান সংখ্যক এলিমেন্ট আছে তাৰ সংখ্যাই কি হ'ব ডাইমেনশন অফ দা ভেক্টৰ স্পেস হ'ব সো এইখিনি কথা তোমালোকে ইম্পৰ্টেন্ট কথা সো বেসিস উলিয়াবলৈ সৰি ডাইমেনশন উলিয়াবলৈ হলে ভেক্টৰ স্পেসৰ কাৰণে তোমালোকে মেইন কথাটো কাৰ কনসেপ্টটো জানিব লাগিব তো সেই ইম্পৰ্টেন্ট কনসেপ্টটো হৈছে তোমালোকে বেসিসৰ কি হয় বেসিস কি হয় হেতু সম্পৰ্কে ভালকৈ জানিব লাগিব আৰু মই বেসিস কি হয় লাষ্ট ভিডিওতে এক্সপ্লেইন কৰি ৰাখিছো আৰু জুনে চোৱা নাই সেই ভিডিওটো চাবা তো তোমালোকে বেসিস কি হয় তো আলটিমেটলি গম পাবা সো কথাটো হল ডাইমেনশন অফ v equal to dimension of r cube equal to কি হয় তো numbers of elements of basis of R3 এটোই হ'ব আৰু দ্যাট ইজ ইয়াতে মই যেটো সেটৰ কথা কলো তাত তিনটা এলিমেন্ট আছিল তো ইয়াৰ কাৰণে R3 কাৰণে যদি স্ট্যান্ডাৰ্ড বেসিসটো লোৱা স্ট্যান্ডাৰ্ড বেসিসটো কি হ'ব স্ট্যান্ডাৰ্ড বেসিস বুলি কোৱা লগে 1 0 0 এটা স্ট্যান্ডাৰ্ড বেসিস কনসিডাৰ কৰো যদি 0 1 0 0 0 1 সো এটো স্ট্যান্ডাৰ্ড বেসিস যদি কনসিডাৰ কৰো এই কনসিডাৰেশনটো লও যদি ইয়াত কেটা আছে তিনটা এলিমেন্ট আছে সো ডাইমেনশন অফ R3 equal to 3 গটি এনেকুৱা এটা বেসিস আমি পাব পাৰো ন তো যেটোৱে R3 জেনাৰেট কৰি দিয়ে সো এই স্ট্যান্ডাৰ্ড বেসিসটো যদি কনসিডাৰ কৰো 1 0 0 0 1 0 0 0 1 এটোৱে R3 জেনাৰেট কৰি দিব দ্যাট মিন্স এনি ভেক্টৰ x from R3
can be expressed as linear combination of these three vectors 1 0 0 0 1 0 0 0 1 gotike the dimension of R3 equal to 3 and this remember that these three vectors are also linearly ki hoy independent hoy kyo karone these vectors cannot be written as linear combination of so one vector this among these vectors no one can be written as linear combination of the others so ami ki kom that dimension of R3 equal to 3 so eneke ami dimension lak uliam so etia ami ki hole jao so first look at the definition of dimension of vector space so vector space or dimension of vector space or zero definition hoy definition to loi jao aru definition to joriote vector space or jitu dimension uliabo lage jitu trick hoy etu ami hikim so মই অলরেডি কয়ে দিলু সো সেই ডাইমেনশন কেনেকে উলিয়া সেই সম্পর্কে কয়ে দিলু আৰু ইয়াত ডেফিনিশন টু সেইখিনি লিখা আছে তোমালোকে মন কৰা সো ডেফিনিশন নোট ডাউন কৰিবা সো কি দিয়া আছে if v is spanned by span so v is a vector space aru ki dia ase v is spanned by a finite set is spanned by a finite set then the v is said to be finite dimensional vector space p is said to be finite dimensional vector space and dimension of v and dimension of v can be written as মই অলরেডি কয়ে গলো ডাইম অফ v বুলি লিখে is the numbers of vectors in the basis for is the numbers of vectors in a basis for v so definition to moi jikhini kolu hikhini kotha khumai ase so if v is spanned by a finite set like v ami jodi ami eneke pau span of moi already jeneke dekhai dilu like v1 v2 ... vn so span of jodi ami some finite numbers of elements ami dekhao paru jo eta finite set or jodi span hisabe ami pau v2 that means any vector of v capital V can be expressed as a linear combination of v1 v2 vn so eneko aru x belongs to v such that x equal to c1 v1 so span means any vectors of v can be expressed as linear combination of these vectors so x equal to c1 v1 c2 v2 ... cn pn jodi eneke jodi ami likhibo paru so span by a finite set so finite set set or span hisabe jodi ami likhibo paru then the v is said to be finite dimensional vector space tene hola ami ki kom je a v1 v2 vn e ei vector space v generate kore aru yak ami ki kom v ami ki kom finite dimensional right finite dimensional vector space boli kom etia swa aru dimension of v to kene dore likha hoy boli koise the dimension of v can be written as dim of v boli likha hoy dim of v hisabe likha hoy aru yar meaning ki hoy dimension of v means is the dimension of v ki hoy is the number of vectors in basis 4 in a basis 4 ki hoy is the number of dimension of v is what is the number of vectors in a basis for v so v karone jodi ami jikono eta basis pabo paru ei basis to jibur element ase he elementor সংখ্যা ke ki ko dimension of v মই already তোমাক explain koi r3 karone moi dekhaise so r3 karone ami ki dekhaisilu so v equal to say r3 to r3 karone eta standard basis loisilu s equal to ki loisilu
1 0 0 comma 0 0 1 sorry 0 1 0 লিখিবা 0 1 0 আৰু কমা কি হয় 0 0 1 সো এই স্ট্যান্ডার্ড যদি আমি বেসিসটো লওঁ তো r3 কাৰণে যিকোনো এটা বেসিস যদি পাব পাৰো সো এই স্ট্যান্ডার্ড বেসিসটো কথাই কনসিডার কৰো s = 1 0 0 0 1 0 0 0 1 that means what বেসিস হৈ যোৱা মানে কি s টো এই r3 কাৰণে এটা বেসিস হোৱা means কি এই ভেক্টৰ কিটাই এই দিস থ্রি ভেক্টরস 1 0 0 0 1 0 0 0 1 নে কি কৰে এই v টু কি বুলি লিখিব পাৰো স্পান অফ দিস থ্রি ভেক্টরস লিখিব পাৰো আৰু হেতুৱে ডেফিনেশনত দিয়া আছে স্পান অফ আৰু যেটো বেসিসৰ ডেফিনেশন হয় তাতো লিখি দিছিলো মই তোমাক বুজাই দিছিলো 0 0 1 সো ইয়াতে s = basis for r3 means v can be written as span of these three vectors. That means any vector v that is r3 can be written in terms of linear combination of these three vectors. তেতিয়া হলে কি কম আৰু যদি বেসিস হয় s টো এটা যদি ইয়াৰ কাৰণে বেসিস হয় আৰু এইকিটা তোমালোকে দেখিছা clearly it can be seen that so no vector of from these vectors can be written as linear combination of the others. So these are linearly independent. So basis হবলে দুটা span কৰিব লাগিব আৰু লগতে that means span of these vectors equal to r3 হ'ব লাগিব আৰু লগতে এই s এটা এই s set to এই r3 এটা basis হবলৈ কি হ'ব লাগিব যে r3 can be written span of these three vectors হ'ব লাগিব আৰু লগতে এই ভেক্টৰ কিটা linearly independent হ'ব লাগিব so linearly independent হৈ আছে so কিহৰ কাৰণে কোনোটো ভেক্টৰক আমি বাকি ভেক্টৰ কিটাৰ মাল্টিপল হিচাপে লিখিব নোৱাৰো বা এজ এ লিনিয়াৰ কম্বিনেশন অফ দা আদার্স আমি লিখিব নোৱাৰো গতিকে s টো বেসিস হয় আৰু ডাইমেনশন অফ ভেক্টৰ স্পেসত কি দিয়া আছে যে dimension of vector is nothing but the numbers of vectors in a basis for v যদি v কাৰণে vector space v টো কাৰণে যদি কোনো এটা আমি বেসিস পাও সেই বেসিসত থকা এলিমেন্টৰ সংখ্যা কি হয় dimension of vector space হয় এতিয়া এই s টো আমি কি পালো r3 এটা বেসিস হিচাপে পালো ইয়াত কিমানটা এলিমেন্ট আছে তিনটা এলিমেন্ট আছে সো স্ট্যান্ডার্ড বেসিস গৰি ইয়াৰ কাৰণে dimension of v that means r3 equal to কিমান হ'ব 3 হ'ব ঠিক আছে dimension of v r3 = 3 so এইটো হল ভেক্টৰ স্পেসৰ ডেফিনেশন আৰু কনসেপ্ট টু সো কেনেকৈ আমি ফাইন্ড আউট কৰিম এতিয়া কিছুমান প্ৰবলেম লম প্ৰবলেমৰ জৰিয়তে আমি ডাইমেনশন ফাইন্ড আউট কৰিম অফ এ গিভেন পাৰ্টিকুলাৰ ভেক্টৰ স্পেস question dia as a find the dimension of the subspace of the so মই এইখন তোমালোকৰ linear algebra and its application যিখন টেক্সট বুক দিয়া আছে তাৰ পৰা লৈছো এইবিলাক প্ৰবলেমবিলাক find the dimension of the subspace is দিয়া আছে এই সেটটোত হেইবিলাক ভেক্টৰ আছে কেনেকুৱা টাইপৰ a - 3b হেইবিলাক এলিমেন্ট আছে কেনেকুৱা টাইপৰ এলিমেন্ট তো এনেকুৱা ষ্ট্ৰাকচাৰ আছে a - 3b plus 6c divided by 5a plus 4d b minus 2c minus d আৰু কেনেকুৱা টাইপৰ এলিমেন্ট আছে 5d সো কিছুমান থিওৰামছো আছে মই থিওৰামছ বিলাকো লাহে লাহে প্ৰুভ কৰি যাম তোমালোকৰ চাই যাবা খালি ভিডিওবোৰ কন্টিনিউ কৰি a b where a b c d belongs to r set of real numbers হয় ঠিক আছে সো h subspace to কেনেদৰে ডিফাইন কৰা আছে h subspace means nothing but vector space তোমালোকে জানাই আৰু vector space এৰ কথা কোৱা বা হেৰি সাবস্পেসৰ কথা কোৱা ই কি হয় সেটে হয় তো ই লগতে সেট হোৱাৰ লগতে ই কি 10টা হে যিকিটা এক্সামৰ কথা মই ভেক্টৰ স্পেসৰ ভিডিওটোত এক্সপ্লেইন কৰিছো হেকিটা কি স্যাটিসফাই কৰিব ঠিক আছে সো h is this set which consists of the elements like this that is it consists of the vectors like this a minus 3b plus 6c 4a plus 4d b minus 2c minus d lastly কি আছে
4d 5d সো চাৰিটা কম্পোনেন্টৰ ভেক্টৰছ বিলাক ইয়াত আছে ঠিক আছে এতিয়া আমাক কি কৰিব লাগে এই ডাইমেনশন ফাইন্ড আউট কৰিব লাগে for this subspace তো look at the solution তো এই সলিউশনটো কৰোতে এটা মই স্পানিং থ্ৰেড থিওৰাম বুলি আছে এই থিওৰামটোৰ কথাও অকমান কিছু কথা কম সো লাহে লাহে সেইবিলাক থিওৰাম প্ৰুফো কৰিম সো সময় মিলাই মিলাই সো চোৱা সলিউশনটো চোৱা সো ইয়াতে h টো কি দিয়া আছে আমাৰ h টো দিয়া আছে given a minus 3b plus 6c আৰু 5a plus 4d 5a plus 4d বুলি দিয়া আছে সেটো আকৌ এবাৰ লিখি লৈছো কাৰণ ইয়াৰ জৰিয়তে আমি ডাইমেনশন ওলাব লাগিব 2c minus d 5d দিয়া আছে where a b c d belongs to r বুলি দিয়া আছে ঠিক আছে এতিয়া চোৱা এতিয়া মই এই এলিমেন্টটো লৈছো এই এলিমেন্টটোক আমি কেনেদৰে লিখিব পাৰো চোৱা এই এক্সপ্ৰেছনটো লৈছো যে এই এলিমেন্টটোৰ যিকিটা ভেক্টৰ কম্পোনেন্ট আছে সেই কম্পোনেন্ট কিটা অলপ বেলেগ ষ্টাইলত কেনেকৈ লিখিম চোৱা a minus 3b plus 6c 5a plus 4d b minus 2c minus d 5d so এটা কলম ভেক্টৰ এটা সো এই কলম ভেক্টৰটোক আমি জানো যে ম্যাট্ৰিক্সৰ সহায়ত এটো আমি লিখিম ম্যাট্ৰিক্সৰ আমি যিবোৰ প্ৰপাৰ্টিজ পাইছো সেই প্ৰপাৰ্টিজ মতে আমি লিখিম এটা চোৱা মই প্ৰথমতে a কম্পোনেন্ট বিলাক কালেক্ট কৰিম এক লগত তাৰপিছত b কম্পোনেন্ট বিলাক লিখিম তাৰপিছত c কম্পোনেন্ট বিলাক লিখিম চোৱা a কি আছে ইয়াত a ঠিক আছে ইয়াত প্ৰথমটো হেৰিত কি আছে তো ফাৰ্স্ট যেটো কম্পোনেন্ট হয় তাৰ পৰা মই a বিলাক কালেক্ট কৰিম b বিলাক কালেক্ট কৰিম c বিলাক কালেক্ট কৰিম d বিলাক কালেক্ট কৰি এক্সট্ৰাকে লিখি মই a খিনিক এক্সপ্ৰেছ কৰিম তো এই কলম ভেক্টৰটো কেনেকৈ এক্সপ্ৰেছ কৰিম চোৱা তো a টো যদি ইয়াত a লিখো ইয়াত a চোৱা ফাৰ্স্ট যেটো কম্পোনেন্ট হয় ইয়াত a আছে তো সেকেন্ড কম্পোনেন্ট 5a আছে থাৰ্ড কম্পোনেন্টত a নাই লাষ্ট কম্পোনেন্টটো নাই গতিকে প্ৰথমতে a লিখিলো তাৰপিছত ইয়াৰ পৰা সেকেন্ড যেটো কম্পোনেন্ট আছে তাৰ পৰা 5a টো ললো তাৰপিছত ইয়াত নাই যেহেতু ইয়াত 0 0 লিখি দিলো লাষ্টটো নাই এতিয়া চোৱা প্লাস চোৱা আমি একচুয়ালি কি কৰিছো এটুক আমি ভেক্টৰ ইকুৱেচনত লিখিছো ভেক্টৰ ইকুৱেচন কি হয় তোমালোকে জানা সো ভেক্টৰ ইকুৱেচনত আমি এনেকৈ এক্সপ্ৰেছ কৰিছো এটা চোৱা নেক্সট আমি কি 3b আছিল দেই সৰি ইয়াত 3b আছিল এটা নেক্সট b বিলাক কালেক্ট কৰিম -3b সো এনেকৈ লিখিছো কিয় মই তোমালোকক দেখাই দিছো সো এনেকৈ লিখা মিন্স কি হয় তো -3b প্লাস ইয়াত নেক্সট চোৱা নেক্সট যেটো কম্পোনেন্ট আছে 5a + 4d ইয়াত b নাই তো ইয়াত 0 লিখিলো সো ইয়াত b আছে নেক্সট থাৰ্ড কম্পোনেন্টত b আছে কো b টো ললো লাষ্ট কম্পোনেন্টত নাই 0 লিখিলো তো প্লাস সো ফার্স্ট এটো চোৱা ফার্স্ট কম্পোনেন্টত a - 3b + 6 ইয়াত c আছে 6c হিচাপে আছে গতে 6c লিখি দিলো তাৰপিছত a ইয়াৰ পৰা সেকেন্ড যেটো কম্পোনেন্ট হয় 5a + 4d ইয়াত c নাই আৰু b নাই ঠিক আছে ইয়াতে c নাই গতিকে ইয়াত 0 লিখিলো সো থাৰ্ড কম্পোনেন্টত c আছে সো -2c আছে ইয়াত আৰু লাষ্ট কম্পোনেন্টত c নাই গতিকে 0 লিখিলো তাৰপিছত প্লাস আমি d এই কম্পোনেন্ট কিটাত এই ভেক্টৰটো কম্পোনেন্ট কিটাত ভেক্টৰ কলম ভেক্টৰটো কম্পোনেন্ট কিটাত আমি ইয়াত সাম d বিলাক কালেক্ট কৰিম এতিয়া ইয়াৰ পৰা d প্ৰথমটো d নাই গতিকে 0 লৈছো সো সেকেন্ডটো চোৱা সেকেন্ডত ইয়াত 4d আছে তো ইয়াত 4d লৈ লৈছো তাৰপিছত থাৰ্ডটো d আছে -d হিচাপে আছে আৰু লাষ্টত 5d হিচাপে আছে এটা তোমালোকে মন কৰা সো এই কিটা কলম যদি গুটেই কিটা এড কৰি দিও আলটিমেটলি তেনেকৈ সজাই লবা তোমালোকে এইখিনি বস্তুটো সজাব পাৰিবা তোমালোকে ধুনীয়াকৈ এইকিটা যদি আমি এড কৰি দিও আলটিমেটলি এইকিটাই পাম গছুৱা তো কলম কিটা যদি আমি এড কৰো ফার্স্ট কম্পোনেন্ট কিটা এড কৰিম সেকেন্ড কম্পোনেন্ট কিটা এড কৰিম থাৰ্ড কম্পোনেন্ট কিটা এড কৰিম ফোর্থ কম্পোনেন্ট কিটা এড কৰিম সো আলটিমেটলি কি পাম এইটোৱে পাম সো মই কি কৰিব বিচাৰিছো a b c d কিটা মই সেপাৰেট কৰিব বিচাৰিছো সেইটো কাৰণে এনেকৈ মই লিখিলো ঠিক আছে এতিয়া চোৱা এইটো এটা ভেক্টৰ ইকুৱেচন বনিব লিনিয়াৰ কম্বিনেশন হিচাপে পাম গৈ এটা চোৱা কেনেকৈ পাম চোৱা ইয়াৰ পৰা a টো কমন লৈলো a টো কমন ললে কি পাম 1 5 0 0 সো নেক্সট টু পৰা b টো কমন ললো আমি কি পাম -3 0 1 0 ৰাইট
So next column to পৰা c to common ললো কি পাম আমি 6 0 minus 2 0 so third যেটো column আছে তাৰ পৰা d to common ললো আমি কি পাম আমি 0 4 minus 1 5 দেখা পাইছা so ধুনিয়াকে so আমি কি কৰিলো a b c d কিটা সেপাৰেট কৰি আমি কি পালোগৈ সোৱা so এটো কৰাৰ ৰিজন টো মই কৈ আছো so আমি কি পালোগৈ a times of 1 by 1 5 0 0 b times of minus 3 0 1 0 c times of 6 0 minus 2 0 and d times of 0 4 minus 1 5 that means this vector from this subspace H can be written as linear combination of these four vectors. This one say v1 bili loisu, this two say v2 bili loisu etu vector, etu v3 bili consider korisu, v4 bili consider korisu. That means ami ki palogoi this vector of H, that means a minus 3b plus 6c 5a plus 4d b minus 2c minus d 5d can be written as linear combination of these four vectors v1 v2 v3 v4 that means a v1 b v2 c v3 plus what d v4 হল এতিয়া মন কৰিবা এতিয়া এখিনি পা অলপ লজিক্যাল পাৰ্ট টু স্টাৰ্ট হ'ব তোমালোকে ভালকে মন কৰিবা এতিয়া সোৱা আমি এই সাবস্পেস টু যেটো দিয়া আছে যেটো সাবস্পেস দিয়া আছে ইয়াৰ ডাইমেনশন উলাবলৈ হলে কি ডাইমেনশন কি হয় তো এই সাবস্পেস টু কাৰণে আমি ভেক্টৰ স্পেস মিন্স সাবস্পেস মিন্স নাথিং বাট এ ভেক্টৰ স্পেস তো ইয়াৰ ডাইমেনশন উলাবলৈ হলে কি হ'বলে ইয়াৰ কাৰণে আমি এটা বেসিস পাব লাগিব তো যেটো বেসিস পাম হেতু কি হ'ব হেতুৰ যিবোৰ এলিমেন্ট থাকিব সেইবোৰ এলিমেন্টৰ যদি আমি কাউন্ট কৰো তাৰ এলিমেন্টবোৰ সংখ্যাকে আমি কি কম ডাইমেনশন অফ h that means for this subspace h we need to get a set which is a basis for this subspace h and the total numbers of element consist in that particular basis is called the dimension of h so সেই set to h ৰ কাৰণে যেটো বেসিস পাম so কিবা এটা বেসিস পাব লাগিব আৰু সেই বেসিস টু থকা টোটাল নাম্বাৰ অফ এলিমেন্টস যেটো সংখ্যা হয় তাকে আমি কি কম এই সাবস্পেস টু কাৰণে ডাইমেনশন বুলি কম এটা তোমালোকে ইয়াপা আমি v1 v2 কিটা জি পালো তোমালোকে মন কৰা আমি v1 টু কি পাইছো ইয়াতে v1 টু পাইছো কি তো অবজারভেশন এটা লাগিব ইয়াতে লজিক্যাল অলপ কথা আছে আৰু এটা থিওৰামৰ কথাও আছে v0 0 so v2 হল প্ৰথমতে মই যেটো एग्जांपल দিলো বহুত সিম্পল एग्जांपल এটো অলপ কমান টানকে লৈছো যাতে তোমালোকে এনেকুৱা টাইপৰ অংকবিলাক কৰিব পাৰা so एग्जामত আহিব -3 0 1 0 v3 কি পাইছো আমি 6 0 -2 0 আৰু v4 হল আমি পাইছো কি 0 4 0 4 -1 5 so বেসিস হবলে হলে so h ৰ কাৰণে এটা বেসিস পাব লাগিব আৰু বেসিস পাবলে হলে বেসিস এটা হবলে হলে এটা সেটক আমি বেসিস বুলি কেতিয়া কওঁ যেতিয়া the spanning set that means the elements of the set generates the subspace that means is basis ketia kom eta set s suppose ইয়াত ভেক্টৰ কিটা আমি কনসিডাৰ কৰিছো এই ভেক্টৰ কিটা v1 v2 একিটা গটে কিটা না থাকিব পাৰে সো মোক জাস্ট কনসেপ্টটো ক্লিয়াৰ কৰি দিব বিচাৰিছো v1 v2 v3 a v4 একিটা যদি এলিমেন্ট হক এই ভেক্টৰ কিটা লৈ মই এটা সেট বনাও s ইয়াক আমি বেসিস বুলি কেতিয়া কম যদি হে কাৰ বেসিস বুলি কম এই h সাবস্পেসৰ বেসিস বুলি কম কেতিয়া যেতিয়া স্পান অফ দিস ভেক্টৰস আমি লিখিব পাৰো লগতে that means মই বুজাব বিচাৰিছো কি যে যদি s can be written as span of v1 v2 v3 v4 that means the linear combination of so any vector from x belongs to h can be written as linear combination of these four vectors c v3 d v4
সো আমি লিনিয়াৰ কম্বিনেশ্যন অফ দিস ভেক্টৰছ পালোৱে অলৰেডি মই দেখাইছো কিন্তু ইয়াতে গোটেইকেইটা v1 v2 v3 v1 v2 v3 v4 থাকিবনে নাই বেসিসটো সেইটো আমি কনফাৰ্ম কৰিব লাগিব এতিয়া সো মই কি বুঝাব বিচাৰিছো গম পাইছানে যে আমি অলৰেডি লিনিয়াৰ কম্বিনেশ্যন হিচাপে পালো এই এলিমেন্টটোক আমি লিনিয়াৰ কম্বিনেশ্যন হিচাপে পালো কোনকেইটা ভেক্টৰ এই v1 v2 v3 v4 এলিমেন্ট কেইটা আমি লিনিয়াৰ কম্বিনেশ্যন হিচাপে পালো এটা কথাটো হল যদি আমি লিনিয়াৰ কম্বিনেশ্যন হিচাপে পাইছো আমি এই গোটেইকেইটা এলিমেন্টক দ্যাট মিন্স গোটেইকেইটা ভেক্টৰক লৈ পেলাই আমি এটা সেট বনাব পাৰিমনে যেটোৱে বেসিস ফৰ্ম কৰিব তো আৰু কোৱেশ্চনটো হৈছে কি আৰু এটা কোৱেশ্চন হয় কি যে এই গোটেইকেইটা এলিমেন্টে গোটেইকেইটা ভেক্টৰে হে বেসিস যেটো সেটে ফৰ্ম কৰিব সেই সেটটো থাকিবনে সো কোৱেশ্চনটো হল হেতু সো তাৰ কাৰণে আমি কি কৰিব লাগিব বেসিসৰ হ'ব এটা সেট বেসিস হ'বলৈ হলে দুটা কন্ডিশন ফুলফিল হ'ব লাগে তো স্পান অফ this vectors is equal to the subspace that means এই গোটেইকেইটা ভেক্টৰে কি কয় স্পান টোৱে কাক জেনাৰেট কৰিব this four vectors should generate the subspace so subspace to generate কৰিব লাগিব আৰু লগতে কি হ'ব লাগিব the vectors should be linearly independent এই ভেক্টৰ কেইটা কি হ'ব লাগিব linearly independent হ'ব লাগিব এতিয়া চোৱা তোমালোকে মন কৰা বাই ইনস্পেকশন আমি এটো চেক কৰিম এটা লিনিয়াৰ ইন্ডিপেন্ডেন্ট হয় না তো লিনিয়াৰ ইন্ডিপেন্ডেন্ট চেক কৰা প্ৰসিডিউৰ মই শিকাই ৰাখিছো লাষ্ট ভিডিওটো তো আমি ফাৰ্স্ট আমি ইনস্পেকশন মেথডৰে আমি কি কৰিম এইকেইটা ভেক্টৰ লিনিয়াৰলি ইন্ডিপেন্ডেন্ট নে ডিপেন্ডেন্ট চেক কৰিম এতিয়া চোৱা v2 যদি মন কৰা v1 ৰ লগত কম্পেয়াৰ কৰা সো v1 v2 cannot be written as multiple of v2 cannot be written as multiple of v1 অৰ্থাৎ v2 ক আমি কিবা এটা সংখ্যাৰ মাল্টিপল হিচাপে আমি v2 ক আমি কি v1 ৰ মাল্টিপল হিচাপে আমি লিখিব নোৱাৰো সো -3010 এটা আমি এনেকৈ লিখিব পাৰিম জানো v2 into 3 times of v1 বুলি ক'লে আমি ইকুৱেল হ'ব জানো নহব তলৈ চেক কৰি চাবা বাই ইনস্পেকশন you can prove it you can check it that v2 cannot be written as multiple of v1 এটা চোৱা v3 ৰ কথাটো মন কৰা সো v3 কথাটো চোৱা 60 - 2 0 আৰু v2 ত আছে কি -3010 এটা চোৱা v3 টো কিমান আছে 60 - 30 সো ডিপেন্ডেন্ট মিন্স কি সো এটা ভেক্টৰ কইনা এটা ভেক্টৰ যদি মাল্টিপল হিচাপে দেখাব পাৰো তাক ডিপেন্ডেন্ট বুলি কম আৰু যদি মাল্টিপল হিচাপে দেখাব নোৱাৰো তেনেহলে লিনিয়াৰলি ইন্ডিপেন্ডেন্ট এটা চোৱা v2 টোক আমি v1 ৰ মাল্টিপল হিচাপে দেখাব নোৱাৰো গতিকে v1 and v2 are independent সো v3 এতিয়া v2 কথা কওঁ v3 টো কি আছে 60 - 2 0 সো ইয়াৰ পৰা যদি আমি 2 এটা কমন লৈ লওঁ কি পাম আমি 30 - 1 0 সো ইয়াৰ পৰা -2 এটা কমন লৈ লওঁ -2 এটা কমন ললে কি হ'ব ইয়াত মাইনাস আহি যাব ইয়াত প্লাস হৈ যাব গতিকে -2 এটা কমন লোৱাৰ লগে লগে 60 - 2 0 পৰা -2 টো কমন লোৱাৰ লগে লগে -3010 হৈ গ'ল that means what -2 times of v2 আমি লিখিব পাৰিলো নে গতিকে v3 যেহেতু আমি v3 ক আমি মাল্টিপল অফ v2 হিচাপে লিখিব পাৰো গতিকে v3 and v2 are dependent ঠিক আছে সো v3 কাৰ লগত কাৰ মাল্টিপল হিচাপে লিখিলো v2 হিচাপে মাল্টিপল হিচাপে লিখিলো এতিয়া এটা থিওৰাম আছে স্পানিং থ্ৰেড থিওৰাম আৰু সেই স্পানিং থ্ৰেড থিওৰামটো কি কয় সো মই লিখি দিছো তো সেই থিওৰামটোৰ পৰা আমি v3 টো আমি ডিসকাৰ্ড কৰিব তো স্পানিং থ্ৰেড থিওৰামটো কি আছে যে লেট তো থিওৰামটো তোমালোকে চাই লবা বুকত আছে স্পানিং সেট থিওৰাম let s be তো মই গুটে স্টেটমেন্টটো নি লিখো সো মই জাস্ট পার্ট কে লিখি দিম অকমান কে v1 v2 suppose vp be a set in v so a s eta ki ase s is a set consists of finite vectors v1 v2 vp in a set v so eta set s to eta set hoy code vector space v eta set hoy ঠিক আছে let h spans বুলি দি দিয়া আছে h span v1 v2 ... vp ঠিক আছে h span v1 v2 vp that means what এই যিকোনো ভেক্টৰ এটা যদি আমি h ৰ পৰা লওঁ h ক হে ভেক্টৰটো যিকোনো এটা ভেক্টৰ h ৰ পৰা লওঁ that means x যদি এটা ভেক্টৰ h ৰ পৰা লওঁ x can be written as c1 v1 like c2 v2 এনেকৈ আমি as a linear combination of আমি কি লিখিব পাৰো these vectors v1 v2 vp
সেইটোৱে হৈছে ইটস ইকুৱেল টু স্পান অফ v1 v2 v2 v3 ডট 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 vp মিনিংটো ঠিক আছে এইটো দিয়া আছে এতিয়া কোৱা আছে কি নেক্সট কোৱা আছে কি if one vectors in S suppose eta vector say eta vector ase vk a s set to belongs to S so which can be written as and which is vk is linear combination of vk is linear combination of other vectors that means what এই S set টোৰ মাজতে যিকোনো এটা এলিমেন্ট আছে vk belongs to h এটা ভেক্টৰ আছে vk belongs to s এই s ত এটা vk বুলি বলে এটা এলিমেন্ট আছে যেটোক আমি এই বাকি এলিমেন্ট বিলাকৰ লিনিয়াৰ কম্বিনেশন হিচাপে আমি এক্সপ্ৰেছ কৰিব পাৰো সো তেতিয়া হলে কি দিয়া আছে according to this theorem কি দিয়া আছে তো মন কৰিবা according to this theorem আমি যদি এই vk টো according to this theorem if we remove vk from s এই s set টোৰ পৰা যদি আমি ৰিমুভ কৰো তেনে হলে again কি দিয়া আছে মানকে মন কৰিবা remove still this set যেটো given set yes this set s still span কি বুলি দিয়া আছে h বুলি দিয়া আছে h that means আমি সেই vk ভেক্টৰটোক যদি s ৰ পৰা ৰিমুভ কৰি দিও যেটো ভেক্টৰক লিনিয়াৰ কম্বিনেশন অফ আদাৰ ভেক্টৰ এক্সপ্ৰেছ কৰিব পাৰো যদি আমি that means what s set টো দিয়া আছে কি s set টোত এলিমেন্ট কি আছে একদম মই বহুত সহজকৈ কৈছো s set টোত এলিমেন্ট কি দিয়া আছে v1 v2 v3 up to s set টোত এলিমেন্ট দিয়া আছে কি v1 v2 dot vk okay element so vp bloke element দিয়া আছে so এই set টোতে suppose vk এটা এলিমেন্ট আছে belongs to s এই set টোৰ মাজতে আছে এটা এলিমেন্ট s আছে এতিয়া যদি এই vk টোক আমি লিনিয়াৰ কম্বিনেশন অফ দা আদাৰ ভেক্টৰ যদি এক্সপ্ৰেছ কৰিব পাৰো that means what the vk is linearly vk টো কি হয় লিনিয়াৰ কম্বিনেশন অফ আদাৰ ভেক্টৰ শো কৰিব পৰা means কি vk টো লিনিয়াৰলি ডিপেন্ডেন্ট হয় মিনিং টো হল হেতু যদি vk টোক ইয়াৰ পৰা ৰিমুভ কৰিলেও কি হ'ব বুলি কৈছে যেহেতু প্ৰথমতে ইনিশিয়ালি কি কৈছে স্টেটমেন্টত এই স্পান্স এই v1 ডট vp বুলি লিখা আছিল ন তো এতিয়া vk টো ৰিমুভ কৰিলে vk টো যদি লিনিয়াৰলি ডিপেন্ডেন্ট হয় that means vk can be expressed as a linear combination of the remaining vectors তেতিয়া হলে কি হয় vk টোক যদি s ৰ পৰা ৰিমুভ কৰো h equal to again কি হ'ব span of এই v1 like vp হ'ব again কি হ'ব any vector from h that is x can be expressed as a linear combination of the remaining vectors so vk to remove কৰা পাছত set to g element ৰখি গল s set to element ৰখি গল সেই set বোৰ সেই element বোৰ সহায়ত আমি কি কৰিব পাৰিম যে any vector from h can be expressed as a linear combination of this remaining vectors হিচাপে আমি এক্সপ্ৰেছ কৰিব পাৰিম সো এই স্পানিং সেট থিওৰামটো অনুসৰি এতিয়া আমি কি কৰিম চোৱা সো সেট এটো স্পানিং সেটৰ থিওৰামটোৰ মতে আমি ইয়াতে চোৱা সেই স্পানিং সেটৰ যেটো ডেফিনেশন হয় সেই ডেফিনেশনটোৰ পৰা আমি ইয়াত যদি ইউজ কৰো সেই ডেফিনেশনটো ইউজ কৰো বা তাৰ সেই ডেফিনেশনটো যেটো কনসেপ্ট হয় ইউজ কৰো ইয়াতে চোৱা আমি ইয়াতে যেটো সেট পালো that means আমি এই সেটটোত কি এলিমেন্ট পালো লিনিয়াৰ কম্বিনেশন স্পান অফ কি হিচাপে পালো আমি এই যেটো সাবস্পেস পালো এটো স্পান অফ কি ভেক্টৰ পালো মানে h ইকুৱেল টু লিনিয়াৰ কম্বিনেশন হিচাপে কি লিখিছিল a1 আমি a1 v1 b v2 c v3 d v4 হিচাপে পাইছিল হয়নে নহয় that means আমি ইয়াত কি কোন কিটা ভেক্টৰ লিনিয়াৰ কম্বিনেশন হিচাপে পাইছিল v1 v2 v3 v4 পাইছিল গতিকে h ইকুৱেল টু স্পান অফ v1 v2 v3 আমি v4 হিচাপে পাইছো ৰাইট এতিয়া কথাটো হল ইয়াতে v3 টো চোৱা v3 টো লিনিয়াৰ কম্বিনেশন অফ দিস ভেক্টৰ এক্সপ্ৰেছ কৰিব পাৰো that means v3 can be written as multiple of এইটো চোৱা আমি -2 of v এটো কি হয়
v2 হিচাপে এক্সপ্ৰেছ কৰিব পাৰিছো দেখিছানে that means v3 is linearly dependent গতিকে আমি স্পানিং সেট যদি থিওৰাম লগাও তেতিয়া আমি কি পাম by spanning set theorem আমি এই v3 যদি এই s set টোৰ পৰা সাপোজ এই সেট টোৰ নামটো দিছো s set টো কি পালো এটা v1 v2 v3 v4 পাইছো s set টো হয়নে নহয় আৰু এই সেট টো স্পান কি হয় h হিচাপে পালো আমি এটো অলৰেডি দেখালো যে the subspace H can be expressed as linear combination of these four vectors হিচাপে আমি পালো a1 b1 b2 b v2 c v3 d v4 হিচাপে পালো এতিয়া কথাটো হল আমি by inspection method আমি v1 v2 v3 আৰু v4 আমি চাই পেলাই আমি ইনস্পেকশন কৰি পেলাই কি পালো v3 কি হয় linear combination of v2 that means v3 can be expressed as what multiple of v2 হিচাপে এক্সপ্ৰেছ কৰিব পাৰিলো গতিকে ইয়াৰ পৰা কি কনফাৰ্ম কৰিলো যে v3 লিনিয়াৰলি ডিপেন্ডেন্ট হয় কাৰ ওপৰত v2 ৰ ওপৰত হয় ঠিক আছে গতিকে একৰ্ডিং টু যেটো স্পানিং সেট থিওৰাম আমি ইয়াত s কি হয় v1 v2 v3 v4 হয় এতিয়া আমি ইয়াত v3 টো যদি ওমিট কৰি দিও that means by removing v3 from s আমি যদি s ৰ পৰা ৰিমুভ কৰি দিও then কি হ'ব remove কৰিলো again কি হ'ব h still spans কি কৰিব span কি পাম আমি v1 v2 v4 থাকিব তো ৰিমেইনিং যিকেইটা এলিমেন্ট আছে সেইকেইটা এলিমেন্ট তোৰ স্পান হিচাপে h ক লিখিব পাৰিম বাই স্পানিং সেট থিওৰাম এতিয়া চোৱা তোমালোকে মন কৰা v1 v2 আৰু v4 এই দুটা চোৱা এইকেইটা যদি তোমালোকে কম্পেয়াৰ কৰা তোমালোকে কোনটো ভেক্টৰকে অন্য কিটা ভেক্টৰ মাল্টিপল হিচাপে দেখাব নোৱাৰা গতিকে ইয়াৰ মিনিং কি যে v1 v2 v4 are linearly independent these vectors are linearly independent that means the set removing that is the set removing by v3 is কি হ'ব linearly independent that is what s equal to কি হয় v1 v2 v4 linearly independent হয় চোৱা বেসিস হ'ব কাৰণে কি লাগে h কি হ'ব লাগিব যে span of v1 v2 v4 হ'ব লাগিব আৰু লগতে এই সেটটো লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হ'ব লাগিব এতিয়া সো h কি পালো span of some vectors v1 v2 v4 পালো that means span of some linearly independent vector v1 v2 v4 হিচাপে পালো that means এই ভেক্টৰ কিটা v1 v2 v4 generates h to generate কৰে হিচাপে পালো that means linear combination of any vector from x that means কি পালো x belongs to h যদি হয় তো আমি কি পালো any vector x spans কি হিচাপে পালো a v1 b v2 plus d v4 হিচাপে পালো ঠিক আছে any vector x can be expressed as linear combination of these three vector v1 v2 v4 গটিকে এই ভেক্টৰ কিটা h ক জেনেৰেট কৰে আৰু লগতে কি পালো যে এগিটা লিনিয়াৰলি ইন্ডিপেন্ডেন্ট সো this set s so ইয়াৰ পৰা কি ক'ব পাৰা linearly independent আৰু span কৰে বুলি ক'লা ভালো so this set কি after removing v3 from this set that means যেটো পালো s dash বুলি লিখছো নামটো v1 v2 v4 is a basis for কাৰ কাৰণে বেসিস হয় যেটো given subspace দিয়া আছে h ৰ কাৰণে therefore dimension of h কি হ'ব dimension of h আমি কি হয় আমি অলৰেডি ডেফিনিশনত পঢ়িছো যে dimension of h কি হ'ব h ৰ কাৰণে যেটো আমি বেসিস পাইছো বেসিসত থকা এলিমেন্টৰ সংখ্যা তো বেসিসত কেটা এলিমেন্ট আছে 1 2 3টা তো তিনটা ফ্যাক্টর আছে গতিকে dimension of h equal to 3 so in this way you can find the dimension of subspace or vector space so যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰিবা thank you for visiting my channel আৰু ভিডিওছবোৰ যিমান পৰা শেয়াৰ কৰিবা